fatal. Oi, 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 oi. Tohoke boka hoke moi kohun, moi kohun. Moi no hoi. Moi na. Toilette tasu no hi. Himai da no hi. Pare, pare, kebare, kebare, kebare. Sukoke da nangan da na hoi. Hon mo kirete. Pun laita, pun laita, pun laita. Bare bare. Ima no moi pun laita. Hikan ne moi u batete. Mone mone. Hon mo ki. Ilerede humay mo subi sayfo. Ola pisa putu kod. O putu, o putu, o putu. Bi sayfo bura. Parkasını eğer parkasını. Bor bhal korsa de. Kunbai jodi ahi dorja khan bondho kori thoi de. Aro sobe ghoror bahire bahire he bisari phure. Bohut homoy dhori bahirote bisari phure bahirote bisari phure. Toi ulaiyo jaba norbi yote yate thaka boli gomu na pabo. তোর পেটৰ ভোকত পেট কামুৰব কি যি ভাল পাম কি যি ভাল পাম হৈ থাক তই বন্ধ হৈ থাক হৈ থাক তাতে বন্ধ হৈ থাক এৰ বেছি বকি ঝামেলা লগাই নল'বি আৰু তই পাগলি তই বোলে দেখোন গালি চালি পাত্তাই নিদি ঐ বেছি কিয় সোমাই আছা ইয়াতে কিয় সোমাই আছা ওলা ওলা যা বাহিৰত ওলা বেলেগ কাম কৰগৈ কি যে হ'ব পাগলি নে পাগলিয়ে আৰু এৰ হিমাক্ষী মই তো পাগলিয়ে তই কিয় মোক ইমান বেয়াকে কবি তই জানা নেকি মোক যে টয়লেটত বিচাৰবা নাহিব তোক কোনে ক'লা মোৰ মায়ে ক'লা নে মোৰ দেউতাই ক'লা নে বয়ফ্ৰেণ্ডে ক'লা কচোন ক কচোন তই ক বেছি কৰে বেছি তয়ো পাগলি ময়ো পাগলি বেছি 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 কৰি নাথাক এনেইতো মোক খিম খিম মোক খিম খিম বুলি কৈ কৈ জোকাই জোকাই তই এতিয়া নিজে মোতকে আৰু খিম খিম হৈ যাই আছা কেইদিনমান পিছত একেবাৰে নোহোৱাই হৈ যাবি তেতিয়া গম পাবি কৈ থলো তোক পাগলি মুখে অকল পাগলি বুলি ভাবে হেহে মাছ পেচা নিব দে তোক ধুনীয়াকে টয়লেটখন দুৱাৰখন খুলি টয়লেটৰ পৰা ধৰি ধৰি নিব আৰু কৈ কৈ যাব অ পুতু মা অ পুতু আজিৰ পৰা আৰু গালি নাপাৰো দে তোক আজিৰ পৰা আৰু গালি নাপাৰো তই যিমান ইচ্ছা সিমানে মোবাইল টিপি থাকিবি একো গালি নিদিওঁ ক'ব সেনেকৈ ক'বনে দে হ'ব দে তোক ধুনীয়াকৈ নিব দে ধুনীয়াকৈ নিব আৰু বাদ দে দে হ'ল দে হ'ল দে এইবোৰ কথা হ'ল দে তোক নিব দে ধুনীয়াকৈ নিব বাদ দে হে বাদ দে এইবোৰ কথা বাদ দে চব বাদ দে আৰু মোৰ ক্ষীণ হোৱা কথাটো যে আৰুহে বাদ দে ঐ কিয় বাদ দিম হা কিয় বাদ দিম